যোৰহাট চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ত শেহতীয়াকৈ চিকিৎসালয় কৰ্তৃপক্ষই কেইবাটাও চিকিৎসা সেৱাৰ মাচুল বৃদ্ধিৰ সিদ্ধান্ত লৈছে আমি পোনপটীয়াকৈ জানিম কিয়নো দুহেজাৰ তেইছ বৰ্ষৰ মাৰ্চ মাহৰ পৰা চৰকাৰী ৰাজ সাহাৰ্য চিকিৎসালয়খনলৈ বন্ধ কৰি দিয়া হৈছে আৰু সেই হেতুকে চিকিৎসালয়খনৰ সুপৰিচালনাৰ বাবে চিকিৎসালয় কৰ্তৃপক্ষই ৰোগীসকলৰ অসুবিধা নোহোৱাকৈ মাত্ৰ তিনিটা ক্ষেত্ৰত যি চিকিৎসাৰ মাচুল বা ব্যয় সেয়া বৃদ্ধি কৰাৰ সিদ্ধান্ত লৈছে আমি পোনপটীয়াকৈ জানিম যে কোনকেইটা ক্ষেত্ৰত চিকিৎসালয় কৰ্তৃপক্ষই এই সিদ্ধান্ত লৈছে জে এম চি এছৰ অধ্যক্ষ ডাঙৰীয়া আমাৰ সৈতে আছে ৰত্নকান্ত তালুকদাৰ ডাঙৰীয়া আমাৰ সৈতে আছে আমি তেখেতসকলে জানিম যে ছাৰ তিনিটা ক্ষেত্ৰত আপোনালোকে ব্যৱস্থা গ্ৰহণ কৰিছে অলপ ক'ব নেকি কিয়নো ইয়াৰ পূৰ্বে আমি দেখিবলৈ পাইছিলোঁ একাংশ চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসালয়ত মাচুল বৃদ্ধিৰ পিছত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিলে কিন্তু জে এম চি এছত আপোনালোকে কেৱল মাত্ৰ পঞ্জীয়ন মাচুল ঠিক সেইদৰে যি বেড চাৰ্জ ৱাৰ্ডসমূহত থকা আৰু অস্ত্ৰোপচাৰৰ মাচুল বৃদ্ধি কৰিছে পূৰ্বতে কিমান আছিলে আৰু এতিয়া কিমান হ'ব মই বৃদ্ধি কৰাৰ আগতে প্ৰথমতে কওঁ আমি ক'ত বৃদ্ধি কৰা নাই আমাৰ হেৰি কোনো লেবৰেটৰী চাৰ্জেছ বা কোনো চাৰ্জেছ ক'তোৱে আমি পইচা বঢ়োৱা নাই একোতে আগৰ নিচিনাকৈ থাকিব খালী তিনিটা ক্ষেত্ৰত আমি পইচা অকণমান বঢ়াব খুজিছোঁ আমাৰ ৰেজিষ্ট্ৰেশ্যন ফিজ আছিলে দহ টকা সেইটো বিছ টকা কৰিছোঁ বেড চাৰ্জ আছিলে আমাৰ দহ টকা সেইটো আমি পঞ্চাছ টকা কৰা হৈছে আৰু অস্ত্ৰোপচাৰৰ যিটো খৰচ আছিলে আগতে ছশ টকা আছিলে মাত্ৰ সেইটো আমি তিনি হাজাৰ টকালৈ বঢ়াই দিছোঁ আৰু লেপ্ৰস্ক'পিক চাৰ্জাৰীৰ যিটো ৰেট আছিলে আগতে তিনি হাজাৰ টকা আছিলে সেইটো আমি পাঁচ হাজাৰ টকালৈ বঢ়াইছোঁ বাকী সকলোখিনি কলেজত বা গুৱাহাটী মহাবিদ্য চিকিৎসা মহাবিদ্যালয়ত এই ৰেটবিলাক আগৰ পৰাই বেছি গোটেইখিনি বেছি আমাৰ ইয়াতে বহুতখিনি কম আছিলে ধৰক ছশ টকাত গতিকে আমি এইখিনি বঢ়াইছোঁ আমাৰ মই কৈছোঁ যে আমাৰ পাঁচশ ছয়ত্ৰিছটা চাৰ্জেবল হেড আছে আমাৰ ইয়াতে তাৰে মাত্ৰ আমি ছটা হেডতহে পইচা বঢ়াব খোজোঁ পাঁচ ছটা হেডত বঢ়াব খোজা নাই আৰু এইখিনি ক্ষেত্ৰত আমি সেইটো হিচাপ ৰাখিছোঁ যে চৰকাৰী দুখীয়া মানুহখিনি যাতে কোনো প্ৰভাৱ নপৰে ইয়াৰ ওপৰত কাৰণ দুখীয়া মানুহখিনি ধৰক পি এম জে ৱাই আমি সা সাধাৰণতে সকলো বিনামূলীয়া চিকিৎসা দিয়া হয় সকলো গৰ্ভৱতী মানুহক বিনামূলীয়া চিকিৎসা দিয়া হয় সকলো শিশু এবছৰৰ তলত বিনামূলীয়া চিকিৎসা দিয়া হয় আৰু আমাৰ যিখিনি চৰকাৰী হিচাপত আছে ধৰক থেলাচিমীয়া কওক বা এইচ আই ভি ইনফেক্টেড কওক বা জাপানিজ এনকেফেলাইটিছ এ ই এছ যিমানখিনি ৰোগী আহে সকলোকে আমি সম্পূৰ্ণ বিনামূলীয়া চিকিৎসা দিওঁ আমাৰ যথেষ্টখিনি খৰচ হয় ইয়াতে চৰকাৰৰ পৰা বোলে এইবাৰ আমি একো পইচা নাপাওঁ গতিকে আমি কিছুমানত কৰিলে আমি সুবিধাখিনি ৰাইজক বেছি ভালকৈ দিব পাৰিম ইয়াতে আমাৰ লাভৰ কোনো উদ্দেশ্য নাই আমাৰ যাতে খৰচখিনি আমাৰ হৈ যায় সেইকাৰণেহে আমি ভাবি এই তিনিটা ক্ষেত্ৰত আমি আনো আপোনালোকে কৈছিলে যে যিটো পূৰ্বতে ছশ টকাতে হৈছিলে অস্ত্ৰোপচাৰ এনেকুৱা ধৰণৰ অস্ত্ৰোপচাৰ একে নহয় কিছুমান আমাৰ জেনেৰেল চাৰ্জাৰী ধৰক এঘণ্টা ডেৰ ঘণ্টাত সম্পূৰ্ণ হয় বা দুঘন্টাত সম্পূৰ্ণ হয় কিছুমান চাৰ্জাৰী আছে যিবিলাক আমাৰ চাৰি ঘণ্টাৰ পৰা পাঁচ ঘণ্টা বা ছয় সাত আঠ ঘণ্টালৈকে যোৱা যায় আৰু তেনেকুৱা ক্ষেত্ৰত ধৰক আমি সেই ৰেটটো ছয় হেজাৰ টকালৈ আমি ৰাখিছোঁ আৰু ব্যক্তিগত চিকিৎসালয়ত আপুনি যদি যায় এপল' বা তেনেকুৱা এইবিলাক দেখিব এক ডেৰ লাখ টকা অকল চাৰ্জাৰী কৰাৰ দামটোৱে লাগে আমাৰ ক্ষেত্ৰত মাত্ৰ ছয় হেজাৰ টকা দাম বেলেগ কৰোঁ হয় হয় আৰু এই ক্ষেত্ৰত আৰু দুটা কথা সোধোঁ যে এতিয়ালৈকে ছাৰ জে এম চি এইচত ৰোগীৰ যিটো সংখ্যা অ' পি ডিত কিমান গ'লে পেচেণ্ট আহে আৰু তাৰ সমান্তৰালকৈ ইনডোৰত কিমান ভৰ্তি হৈছে অস্ত্ৰোপচাৰ কিমান হৈছে কিমান প্ৰসূতিয়ে সন্তান জন্ম দিছে অলপ সেই তথ্যখিনি জনাব জনাব নেকি আমাৰ তাত এতিয়া যোৱা মই তেইছলৈকে যদি আমি চাওঁ আপোনাক এইটো দি দিছো যোৱা তেইছ চনলৈকে আমাৰ তিন লাখ ছয়ত্ৰিশ হাজাৰ তিনিশ তেইশ জন ৰোগী আমাৰ আউটডোৰ দেখুৱাইছিলে যোৰহাট চিকিৎসা মহাবিলাক সেই হিচাপে চল্লিছ হাজাৰ এশ তিৰান্নব্বৈ গৰাকী ৰোগী আমি ইনপেচেণ্ট মানে ভৰ্তি কৰি চিকিৎসা দিছোঁ এইবছৰ এতিয়ালৈকে আগষ্ট মাহলৈকে আমি দুই লাখ তেত্ৰিছ হাজাৰ দুশ আঠা আঠত্ৰিশগৰাকী ৰোগী আমাৰ আউটড'ৰত চিকিৎসা দিয়া হৈছে আৰু আঠাইছ হাজাৰ সাতশ সত্তৰ গৰাকী ৰোগীক আমি ভৰ্তি কৰিবলৈ চিকিৎসা দিছোঁ ঠিক তেনেদৰে ধৰক মেজৰ অপাৰেচন আমি যোৱা বছৰ ন হেজাৰ নশ সাতত্ৰিছটা কৰা হৈছে মাইনাৰ অপাৰেচন ওঠৰ হাজাৰ আঠশ চৌসত্তৰটা কৰা হৈছে এইবছৰ অগষ্টলৈকে মেজৰ অপাৰেচন আমি ছয় হেজাৰ তিনিশ আঠান্নব্বৈটা কৰিছোঁ আৰু মাইনাৰ অপাৰেচন তেৰ হেজাৰ তিৰান্নব্বৈটা এতিয়ালৈকে হৈছে কেজুৱেলিটি ৱাৰ্ডত ধৰক যোৱা বছৰ আমি কেজুৱেলিটিত আমি ইমাৰজেঞ্চি হিচাপে ছিক্সটি ছিক্স থাউজেণ্ড ছয়ষষ্ঠি হাজাৰ তিনিশ বাৱন্নজন ৰোগীয়ে আমাৰ কেজুৱেলিটিত সেৱা গ্ৰহণ কৰিছে এইবছৰ মাৰ্চলৈকে আমাৰ ছয়চল্লিছ হাজাৰ পাঁচশ আঠানব্বৈগৰাকী ৰোগীয়ে এইটো সেৱা গ্ৰহণ কৰি আছে

পাঁচ বজাৰ পৰা বৰ্তমান সময়ত আমি সাত বজালৈকে যদি লাগে আমি সময়টো বঢ়াম হয়তো আঠ বজালৈকে যদি আমি ৰেচপন্স হয় আমি এটা ইভিনিং অ'পিডি কৰিব খুজিছোঁ সেইটো পেইড অ'পিডি হ'ব আৰু তাতে আমাৰ অকল ছিনিয়ৰ যিখিনি আমাৰ ফেকাল্টি চিনিয়ৰ ফেকাল্টিয়ে ৰোগী চাব তাত প্ৰত্যেক ডিপাৰ্টমেণ্টত ধৰক আমি এতিয়া সম্প্ৰতি মেজৰ যিকেইটা ডিপাৰ্টমেণ্ট চাৰ্জাৰী মেডিচিন গাইনী অৰ্থপেটিক্স আই এন টি পিডিয়েট্ৰিক্স এইকেইটা লৈ পেলাই আৰম্ভ কৰিম আৰু সময় সুযোগ বহুতে আমি বেলেগ জেগাত চাইকায়েট্ৰি নাৰ্মেটলজি গোটেইখিনি আমি লাহে লাহে গোটেইখিনি আমি ৰাইজৰ যদি আমি সঁহাৰি পাওঁ তেতিয়াহ'লে আমি সেইটো দি দিম আৰু তাৰ লগতে এইটো কথাও কৈছোঁ যে আমাৰ যিটো লেবৰেটেৰী ফেচিলিটিটো এনেই সাধাৰণতে অকল ৰোগীয়ে যোৰহাট চিকিৎসা মন্দিৰত দেখুৱাৰ পিছতহে আমাৰ ইয়াতে পৰীক্ষা কৰিব পাৰে টেষ্ট পৰীক্ষা বা এক্স ৰে ইত্যাদি বৰ্তমান এতিয়া সকলোৰে কাৰণে আমি মুকলি কৰি দিম সকলোৱে মুকলি দিম মানে ৰোগী এজনে যদি যিকোনো এজন প্ৰাইভেট ডক্তৰকো দেখুৱাই যিখিনি পৰীক্ষা কৰিব লাগে সেইখিনি আমাৰ ইয়াত আহিলে আমি কৰি দিম সেইটো আমাৰ এইটত কোনো এক্সট্ৰা বাহিৰৰ ৰোগী বুলি আমি কোনো ধৰণৰ এক্সট্ৰা ৰেট নিদিওঁ যদি মই যদি কোনোবা এজন বাহিৰৰ এখন ব্যক্তিগত প্ৰতিষ্ঠানত এজন চিকিৎসকক যদি দেখুৱালোঁ তেওঁ প্ৰেছক্ৰিপশ্যন লিখিলে আৰু পৰীক্ষা কৰিব ল'লে সেই পৰীক্ষা মই ব্যক্তিগত লেবৰেটৰীত নকৰি এতিয়া জে এম চি এইচ কৰিব পাৰে জে এম চি এইচত আপুনি ব্যক্তিগত লেবৰেটৰীৰ নিচিনাকৈ আহি জে এম চি এইচত আপুনি কৰাই লৈ যাব পাৰে আৰু ছাৰ কিমানটা সেৱা আপোনালোকে দিয়ে লেব টেষ্ট আপোনালোকে দিয়ে বুলি কৈছিলে লেব টেষ্ট আমি প্ৰায় বোধহয় পাঁচশমান আমাৰ এৰাউণ্ড ফাইভ হাণ্ড্ৰেড আমাৰ লেবৰেটৰী চাৰ্ভিচেছ আছে আৰু যিখিনি অতি উন্নত ধৰণৰ চাৰ্ভিছ যিখিনি ধৰক বৰ্তমান যোৰহাটত নহয় সেইখিনিও আমাৰ কেপাচিটি আছে আমি সেইটো দৰকাৰ হ'লে আমি গোটেইখিনি ইয়াতে কৰিব পাৰোঁ আৰু মূল্যৰ কথা কৈছে যে বাহিৰত যিটো তেত্ৰিছশ টকা পঁয়ত্ৰিছশ টকা তেনেধৰণৰ টেষ্ট ইয়াতে আপোনালোকে বহুত কমত কৰে বুলি কৈছিলে যিটো এটা টেষ্ট ধৰক এটা এক্সাম্পল দিছিলোঁ যে কাৰ্ডিয়াক আমি যিকেইটা মাৰ্কাৰ তিনিটা মাৰ্কাৰ কৰোঁ বাহিৰত সেইটো আপোনাৰ ইয়াতে যোৰহাটত চালে তিনি হাজাৰ পাঁচশ বা তিনি হেজাৰ সাতশ টকা লয় গুৱাহাটীত বহুত ইয়াতকৈ আৰু বহুত বেছি আমি তিনিওটাত চাই এঘাৰশ টকাত দিওঁ ঠিক তেনেকৈ ধৰক ঠায়াৰ প্ৰফাইল এটা আঠশ এহেজাৰ এঘাৰশ টকাৰখনে আমি চাৰিশ আশী টকাত দিওঁ আমাৰ ৰেটবিলাক তেনেকুৱা ধৰণৰ গতিকে যদিও আপোনালোকে ভাবে যে আমি ৰেট বঢ়াইছোঁ আমি একচুৱেলি ৰেট বঢ়োৱা নাই যিকোনো বাহিৰতকৈ আমাৰ ৰেটবিলাক তিনিভাৰ এভাগ বা চাৰি ভাৰ এভাগেই আছে আৰু এই সুবিধাটো চাওক ইয়াৰ পৰা আমি যে কিবা প্ৰফিট কৰিম লাভ হ'ব সেইটো কথা নহয় যোৰহাটৰ ৰাজ্যক বা অসমৰ ৰাইজক আমি সেই সুবিধাটো দিবৰ কাৰণেহে আমি এইটো মনোযোগ দিছোঁ এইটো আমাৰ যোৰহাট চিকিৎসা মহাসৰ এটা এটা প্ৰচেষ্টা যে আমি ছাৰ্ভিচটো ৰোগীসকলৰ কাৰণে দিম আমি যিখিনি আছে গতিকে সেইটো অকণমান কষ্ট কৰি আমি সকলোকে দিব খুজিছোঁ ধন্যবাদ জনাইছোঁ আৰু ইতিমধ্যে জে এম চি এছ কৰ্তৃপক্ষই জানিবলৈ দিলে যে মাত্ৰ কেইটামান সেৱাৰ চিকিৎসা সেৱাৰ ক্ষেত্ৰত তেখেতসকলে মাচুল বৃদ্ধি কৰিছে আৰু বহুখিনি লেব টেষ্টৰ পৰা আৰম্ভ কৰি যি এম আৰ আই ঠিক সেইদৰে যি ধৰণৰ চি টি স্কেনৰ পৰা আৰম্ভ কৰি এক্স ৰে ইত্যাদি সেই সকলোখিনি মাচুল ইতিমধ্যে বৃদ্ধি কৰা হোৱা নাই কেৱল মাত্ৰ অস্ত্ৰোপচাৰৰ মাচুল বৃদ্ধি কৰা হৈছে ঠিক সেইদৰে যি ৰেজিষ্ট্ৰেশ্যন ফিজ সেয়া বৃদ্ধি কৰা হৈছে আৰু যি বেড চাৰ্জ পূৰ্বতে দহ টকা আছিলে সেই দহ টকাৰ পৰা পঞ্চাছ টকালৈকে দৈনিক হিচাপে সেই বেড চাৰ্জ বৃদ্ধি কৰা হৈছে আৰু জি এম চি এছ কৰ্তৃপক্ষই ইয়াৰ বাবে সকলোৰে পৰা সহযোগিতা গৌতম বৰা নিউজ অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ